চেনেল ৰিংকুইজ ভিজুৱেল ডায়েৰী। আজি মই আপোনালোকৰ লগত এটা নতুন ৰেচিপি শ্বেয়াৰ কৰিম, কুচিয়াৰ জোল। কুচিয়াৰ জোল খালে অসুখীয়া মানুহৰো তেজ হয় বুলি কয় আৰু এইটো শৰীৰৰ বাবে বহুত উপকাৰী। আজি আপোনালোকক মোৰ পাকঘৰলৈ লৈ যাওঁ, কুচিয়াৰ জোলটোনো মই কেনেকৈ বনাইছোঁ আহক চাবহি। এতিয়া মই প্ৰথমে কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হ'লে মই তাত তেলখিনি দি দিম। এতিয়া মই পিঁয়াজ দুটা কাটি ল'লোঁ, নহৰু আদা অলপ পেষ্ট কৰি ল'লোঁ, জলকীয়া দুটা আৰু তেজপাত দুটা ভাঙি ল'লোঁ। পিঁয়াজখিনি দি ল'লোঁ, তাৰপিছত মই এইখিনি অকণমান লৰাই দিম। এইখিনি দি দিম, তেজপাত দুখিলা দি দিম, জলকীয়া দুটা দি দিম। এতিয়া মছলাখিনি ভজা হৈ গৈছে, মই এতিয়া এই কুটি থোৱা কুচিয়াখিনি দি দিম। এতিয়া মই ইয়াত অলপ হালধি দি দিছোঁ, তাৰপিছত ইয়াত মই এচামুচ জিৰা ধনিয়া জিৰা ধনিয়া পাউডাৰ দি দিম। আৰু মই ইয়াত এচামুচ নিমখ দি দিছোঁ। ভালকৈ ঢাকনি দি অলপ ঢাকনি মাৰি দিম যাতে এইখিনি সিজে। এতিয়া মই গেছৰ ষ্টিমটো অকণমান লো কৰি দিম। এতিয়া মই চাম এতিয়া সিজিছে না, আকৌ এবাৰ মই ঢাকনি খালি খাই লৰাই দিম। এতিয়া মই এইখিনি আকৌ লৰাই দিম। এইখিনি আৰু অকণমান লাগিব আৰু চাইডত মই আজি দেওবাৰে আমি এনেকৈ বনাইছোঁ। ভাতৰ কুকাৰটো চাইডত বহাই দিছোঁ, ভাতকেইটাও হৈ থাকক আৰু লগতে মোৰ কুচিয়া মাংসখনো হৈ থাকক। কুচিয়া এনেদৰে বনালে ইয়াত মাংসখিনি যাব। আমি বাৰু বৰকৈ ইমান আলু নাখাওঁ, সেইকাৰণে মই ইয়াত আলু নাই দিয়া। আপোনালোকে আলু দিলে আলু ডাঙৰ ডাঙৰ টুকুৰা কৰি আলুখিনি ভাজি থৈ ল'ব। এতিয়া মই এইখিনি লৰাই দিম। ধুনীয়াকৈ ভজা হৈছে মাংসখিনি,
মানে কুচিয়া আমি কুচিয়া মাংস বুলিও কওঁ দেই, ইয়াক বনালে একদম মাংসৰ দৰে লাগে খাবলৈ। ইয়াত মই অলপ পানী থৈ দিম, কুচিয়া যে যোনখিনি তেজ আছিলে তাতে মই অলপ পানী দি থৈছিলোঁ, অকণ পানী দি দিম। তাৰপাছত মই এতিয়া ইয়াত গেছৰ ষ্টিমটো হাই কৰি দিছোঁ, ইয়াত ঢাকনি মাৰি দিম সিজিবলৈ। মোৰ ভাতো হৈ গ'ল, ভাতৰ গেছটো বন্ধ কৰি দিছো। আপোনালোকে কমেণ্টছত মোক জনাবচোন দেওবাৰে কোনে কি ঘৰত বনাই বনাই খায়। এতিয়া তৰকাৰীখন ধুনীয়া উতলি আহিছে আৰু এইখিনি খুব পুষ্টিকাৰক হয় যে ইয়াৰ, সেইকাৰণে মই ইয়াত অলপ জোল জোল কৰিম। ইয়াক মই কুচিয়াখিনি দেখিছেনে মই কিমানখিনি জোল দিছোঁ, অলপ জোল জোল কৰি খালে ইয়াক স্বাস্থ্যৰ বাবে ভাল, সেইটো কাৰণে মই ইয়াক গ্ৰেভি কৰা নাই, অলপ জোল ৰাখিম, আপোনালোকেও জোল কৰি খাব। আৰু মই এতিয়া এইখিনি ধনিয়া উতল আহি গৈছে, মই ইয়াত অলপ ধনিয়া পাত দি দিম। মই ধনিয়া পাত দিলে ভাল পাওঁ, আশা কৰোঁ আপোনালোকেও ভাল পাব, অলপ দি দিব ধনিয়া পাত, তেতিয়া ইয়াৰ ধুনীয়া গোন্ধ এটা ওলায়। আকৌ মই এতিয়া অলপ ঢাক মাৰি দিম। এইখিনি এতিয়া কি ধুনীয়া হৈ গ'ল, এইখিনি নমাবলৈ হৈ গ'ল, খুব ধুনীয়া গোন্ধাইছে, খাবলৈও খুব ধুনীয়া লাগিব। এতিয়া মই এইখিনি হৈ গ'ল, এইখিনি মই বন্ধ কৰি দিছোঁ। চাওকচোন কিমান ধুনীয়া হৈছে, বিৰাট মজা লাগিছে। আপোনালোকেও ঘৰত বনাই খাব দেই, আৰু মোক কমেণ্টছত জনাব কেনেকুৱা লাগিছে খাই। আৰু আপোনালোকে মোৰ চেনেলটো ভাল পালে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।